সন্মুখত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু, আৰু সকলো জাতি জনগোষ্ঠী নিজৰ নিজৰ সক্ৰিয়তা বজাই ৰাখিবলৈ নিজৰ নিজৰ কৃষ্টি সংস্কৃতি আখাৰা কৰা পৰিলক্ষিত হৈছে। এই দৃশ্য হৈছে ওদালগুৰি জিলাৰ কলাইগাঁৱৰ যি বড়ো লোকনৃত্যৰ এওঁলোকে এই কৰ্মশালা পাতিছে, আৰু এই কৰ্মশালাত এইদৰে আচলতে প্ৰায় 100তকৈও অধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু এইদৰেই কলাইগাঁৱৰ মহাবিদ্যালয়ৰ খেলপথাৰত বড়ো লোকনৃত্যৰ কৰ্মশালা চলি আছে, আৰু প্ৰতিটো জাতি জনজাতি নিজৰ নিজৰ সক্ৰিয়তা বজাই ৰাখিবলৈ নিজৰ নিজৰ যি ভাষা কৃষ্টি বজাই ৰাখিবলৈ এইদৰে আচলতে নিজৰ কৃষ্টি সংস্কৃতি বজাই ৰাখিবলৈ এইদৰে ছাত্ৰ ছাত্ৰীসকলক শিক্ষা দিয়া পৰিলক্ষিত হৈছে। আৰু এইদৰেই কলাইগাঁৱৰ মহাবিদ্যালয়ৰ খেলপথাৰত তেওঁলোকে এইদৰে বড়ো লোকনৃত্যৰ কৰ্মশালা কৰা পৰিলক্ষিত হৈছে, আৰু প্ৰায় 15 দিনীয়াকৈ এইদৰে এই কৰ্মশালা তেওঁলোকে আয়োজন কৰিছে। আৰু এই দৃশ্য হৈছে কলাইগাঁও মহাবিদ্যালয়ৰ খেলপথাৰৰ। মোৰ লগত উদ্যোক্তা কিছু আছে, তেওঁলোকৰ পৰা মই পোনে পোনে জানি হৈছে কি ক'ব। প্ৰতি বছৰৰ দৰে এইবেলিও আপোনালোকে যি বড়ো লোকনৃত্যৰ বিভিন্ন নাচ আপোনালোকে কৰ্মশালা পতা পৰিলক্ষিত হৈছে, কেনেকুৱা অনুভৱ বিহু সমাগত? হয়, আমি কলাইগাঁৱত এইবেলিও বড়ো লোক সংস্কৃতিৰ এটি কৰ্মশালা আয়োজন কৰিছোঁ। অঞ্চলৰ পৰীক্ষাৰ্থীসকলৰ যথেষ্ট উৎসাহ আমি দেখিবলৈ পাইছোঁ, সেই হিচাপে আমি ভালেই পাইছোঁ, ৰাইজৰ সহায় সহযোগিতা পাইছোঁ। ইয়াৰ লগতে আমাৰ অঞ্চলত এই বড়ো সংস্কৃতি বা কৃষ্টি আমি এনেধৰণে ধৰি ৰাখিব পাৰিম বুলি আমি আশা কৰিছোঁ। ইয়াতে অকল ছাত্ৰ ছাত্ৰীসকলেই নহয়, ছাত্ৰসকলক খামৰ পৰা আৰম্ভ কৰি বাহিৰ পৰাই প্ৰশিক্ষণ দিয়া হৈছে, কিমান ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে? হয়, নৃত্যত 200মান আমাৰ প্ৰশিক্ষাৰ্থী প্ৰশিক্ষণ লৈ আছে, তাৰ উপৰিও যিটো মাদল বজোৱা তাত 50জনমান আছে, আৰু বাঁহী যিটো আমাৰ চিপুং বুলি কয় চিপুঙত আমাৰ 50জনমান আছে। কি ক'ব, কেনেকুৱা অনুভৱ বিহু সমাগত? নিজৰ নিজৰ জাতি সকলো জাতি জনগোষ্ঠীয়ে নিজৰ নিজৰ সক্ৰিয়তা বজাই ৰাখিবলৈ বিভিন্ন কৃষ্টি সংস্কৃতিৰ কৰ্মশালাৰ আয়োজন কৰিছে, কেনেকুৱা? খুবেই ভাল লাগিছে। আমাৰ যিখিনি মানে আমাৰ মানে প্ৰশিক্ষণ ল'ব আহিছে তেওঁলোক বহুত উৎসাহী, আৰু যিহেতু আমাৰ যিবিলাক পুৰণা নৃত্য এইবোৰ হেৰাই যাবলৈ ধৰিছিলে, আৰু ইয়াৰ যোগেদি আমি এই নৃত্যবোৰ যাতে ধৰি ৰাখিব পাৰোঁ তাৰ এটা আমি প্ৰয়াস কৰিছোঁ, গোটেই খুব ভাল লাগিছে। যুৱচাম আগ্ৰহীনে আপোনালোকে যিবিলাক অনুষ্ঠান আৰম্ভ কৰিছে? হয়, বহুত মানে আগ্ৰহী, আৰু আগ্ৰহ থকাৰ কাৰণে তেওঁলোকে যিহেতু স্কুল আৰম্ভ হৈছে তাৰ মাজতো তেওঁলোকে ঘৰত গৈ আকৌ আহিছে, সন্ধিয়ালৈকে তেওঁলোকে নাচিছে প্ৰশিক্ষণ লৈছে, গতিকে খুব উৎসাহী। হয়, এইদৰে আচলতে এইসকল যি তেওঁলোকৰ লোকনৃত্য বড়ো যি লোকনৃত্য সেই লোকনৃত্যৰ তেওঁলোকে আখৰা কৰা পৰিলক্ষিত হৈছে। আৰু এইদৰে মোৰ লগত আৰু এগৰাকী আছে উদ্যোক্তা, তেওঁৰ পৰা পোনে পোনে জানিছোঁ কেনেকুৱা অনুভৱ এই লোকনৃত্যৰ কৰ্মশালা আপোনালোকে আৰম্ভ কৰিছে। প্ৰথমে আপোনালোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ নিউজ 18ক। আমি চেষ্টা কৰিছোঁ যিমানখিনি আমি পাৰোঁ, যিহেতুকে আমাৰ লোক সংস্কৃতিবিলাক আগৰ তুলনাত এতিয়া অকণমান জীপ পাই উঠিছে বুলি মোৰ এটা অনুভৱ হয়, কাৰণ আমি দেখিছোঁ যে ইয়াতে আমি এতিয়া যিটো আৰম্ভ কৰিছোঁ এই আৰম্ভ কৰাৰ যিটো মানসিকতাৰ ভিতৰতো যথেষ্টখিনি উৎসাহিত হৈ আমাক সহায় কৰিছে। কিন্তু নতুন চামক আমি বিশেষ এটা সঁহাৰি জনোৱা দেখা নাই, ইয়াৰ হয়তো মুখ্য কাৰণ হ'ব পাৰে যে মোবাইলৰ কাৰণটো হ'ব পাৰে, তেওঁলোকে হয়তো ইয়াতকৈও তেওঁলোকে মোবাইলটোক বেছিকৈ ব্যৱহাৰ কৰাৰ কাৰণে হয়তো আমাক সময় দিয়া নাই নেকি, এনেকুৱা এটা মানে সন্দেহ হয়। যা নহওক বাৰু, যিসকলে আহিছে
অতি ভিতরুয়া ঠাইরপরা আমি লড়াখিন ওলাই আনব পারিছো আর যথেষ্টখিন কষ্ট করে সাইকেল মারি খোজকাড়ি হলেও আহি পেলে আমাকে সঁহারি জানাইছে আর শিকিবর কারণে আপ্রাণ চেষ্টা করেছে। এইদরে বড়ো লোকনৃত্যর যেটা লোককৃষ্টি সংস্কৃতি বজায় রাখবল আসলে বড়ো লোকনৃত্যর যেটা কর্মশালা করা পরিলক্ষিত হয়েছে। পনেরো দিনিয়াক ওদালগুড়ি জেলার কলাগাঁও মহাবিদ্যালয় এই ওদালগুড়ি জেলার বিভিন্ন প্রান্তর ছাত্র ছাত্রীক যে থলরপা আরম্ভ করে খামলকে যে বাহিলকে সকল বজার প্রশিক্ষণ দিয়া পরিলক্ষিত হয়েছে। এইদরে প্রতি বছরে এই সকলে যে রংজালু বৈশাগু যে কমিটি আছে এই রংজালু বৈশাগু কমিটিয়ে এইদরে ওদালগুড়ি জেলার কলাগাঁও মহাবিদ্যালয়ের খেলপথারত এইদরে প্রতি বছরে আয়োজন করে কর্মশালার।